মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি মই স্থানাংক জ্যামিতিৰ দ্বিতীয়টো ভিডিঅ'লৈ আগবাঢ়িবলৈ ওলাইছোঁ। এই ভিডিঅ'টিত মই স্থানাংক জ্যামিতিত দুটা বিন্দুৰ মাজৰ দূৰত্বৰ বিষয়ে কেইটামান প্ৰশ্ন আলোচনা কৰিম। প্ৰথমতে মই তোমালোকক বুজাবলগীয়া প্ৰশ্নকেইটা বৰ্ডত লিখি লৈছোঁ, লগতে সূত্ৰটো ওপৰত লিখা আছে, তোমালোকে চাই যাবা, মই বুজাই যাম। তোমালোকে স্থানাংক জ্যামিতিৰ অনুশীলনী 7.1ত দুটা বিন্দুৰ মাজৰ দূৰত্বৰ সূত্ৰৰ বিষয়ে কিছু ধাৰণা নিশ্চয় আছে। গতিকে মই সূত্ৰটো বহলাই আলোচনা কৰা নাই, খালি সূত্ৰটো তোমালোকক লিখি দিছোঁ। ইয়াত স্থানাংক জ্যামিতিৰ দুটা বিন্দু A x1 y1 আৰু B x2 y2ৰ মাজৰ দূৰত্ব এটা ফৰ্মুলা দিয়া আছিল। সেই ফৰ্মুলাটো আছিল AB = x2 - x1 হোল স্কয়াৰ প্লাস y2 - y1 হোল স্কয়ার। এইটো হল দুটা বিন্দুৰ মাজৰ দূৰত্ব নিৰ্ণয় কৰাৰ সূত্ৰ। এই সূত্ৰৰ আলম লৈ আমি তোমালোকক বিভিন্ন ধৰণৰ প্ৰশ্ন দিওঁ আৰু সেই প্ৰশ্নবিলাক এই সূত্ৰ ব্যৱহাৰ কৰিয়ে কৰিব লাগিব। এতিয়া মই তাৰে কেইটামান প্ৰশ্ন লৈছোঁ, যিবিলাক প্ৰশ্ন মেট্ৰিকত সোধা হয়। সেই প্ৰশ্নবিলাক চাই যাবা কেনেকৈ আমি সমাধান কৰোঁ। এতিয়া 1 নম্বৰ প্ৰশ্নটো তোমালোকৰ HSLC এক্সামত অহা প্ৰশ্ন। এই প্ৰশ্নটোত এই সূত্ৰটো ব্যৱহাৰ কৰি দূৰত্ব ওলাব দিছিলে। 1 নম্বৰ প্ৰশ্নটোত A স্থানাংক দিয়া আছিল 0,1 আৰু B স্থানাংক দিয়া আছিল 1,0। বিন্দু দুটাৰ মাজৰ দূৰত্ব হ'ল, উত্তৰকেইটা তোমালোকক দিয়া আছে A √2, B 2, C 0 আৰু D 2√2। এতিয়া শুদ্ধ উত্তৰটো বাছিব লাগিলে এই ফৰ্মুলাটো আমি ব্যৱহাৰ কৰিব লাগিব। আচ্ছা, এই ফৰ্মুলাটো আমি যেতিয়া ব্যৱহাৰ কৰিবলৈ যাম, তেতিয়া শুদ্ধকৈ যদি মানটো পাতো, তেতিয়াহ'লে শুদ্ধ উত্তৰটো পাম। আৰু কেতিয়াবা আমি কি কৰোঁ, শৰ্টকাট ইয়াৰ বুদ্ধিটো ব্যৱহাৰ কৰোঁ। পৰীক্ষাত যেহেতু আমাৰ সময় কম থাকে, তেতিয়া আমি কম সময়ত উত্তৰটো ওলোৱাৰ কিছুমান সিস্টেম শিকিব লাগিব। এতিয়া সূত্ৰটো ব্যৱহাৰ কৰি প্ৰথমতে তোমালোকে শিকিবা। তাৰপিছত যেতিয়া বুদ্ধিটো আহিব, তেতিয়া তোমালোকে শৰ্ট বুদ্ধিও ইয়াত ব্যৱহাৰ কৰিব পাৰিবা। আচ্ছা, আজি আমি বাৰু এই সূত্ৰটোৰ আলমত যাম। সূত্ৰটোৰ আলমত যেতিয়া যাম, আমি x2 মানে কিমান, x1 মানে কিমান, y2 মানে কিমান, y1 মানে কিমান, সেইটো ইয়াত সিলেকশ্যন কৰিম। সিলেকশ্যন কৰি উত্তৰটো ওলাম। তেতিয়া কি হ'ব, উত্তৰটো চাবা। তোমালোকৰ 1 নম্বৰ প্ৰশ্নটোৰ মই সমাধানখিনি সাইডত দেখুৱাই দিছোঁ। x1 মানে হ'ল 0, y1 মানে হ'ল 1। তাৰপিছত x2 মানে হ'ল 2, x2 মানে হ'ল 1, y2 মানে হ'ল 0। এতিয়া যিটো তোমালোকৰ দুটা বিন্দুৰ মাজৰ দূৰত্ব AB √x2 - x1 হোল স্কয়ার প্লাস y2 - y1 হোল স্কয়ার এই সূত্ৰটো পাতি ললা। লোৱাৰ পিছত মানবিলাক আমি বহাই দিম। x2 মানে কিমান দিয়া আছে, 1, x1 মানে কিমান দিয়া আছে, 0 হোল স্কয়ার প্লাস y2 মানে কিমান দিয়া আছে, 0, y1 মানে কিমান দিয়া আছে, 1 হোল স্কয়ার। এতিয়া আমি যদি বিয়োগ কৰি চাওঁ, 1ৰ পৰা 0 বিয়োগ কৰিলে +1 স্কয়াৰটো আহিব। 0ৰ পৰা যদি -1 বিয়োগ কৰোঁ, তেতিয়া -1 হোল স্কয়াৰ পাম। তাৰপিছত এতিয়া বৰ্গ কৰিলে আমি পাম +1। ইয়াতো বৰ্গ -1 হোল স্কয়াৰ মানে বৰ্গ কৰিলে পাম +1, আৰু +1 আৰু +1 যোগ কৰিলে আমি 2 পাম। অৰ্থাৎ শুদ্ধ উত্তৰটো হ'ব √2। যদি তোমালোকৰ শুদ্ধ উত্তৰটো ক'ত আছে বিচাৰ কৰা। এতিয়া শুদ্ধ উত্তৰটো তোমালোকে
এইখিনি চাই ফেলে গম পালা যে এত আছে মই এটো ৰাইট চিন দিছো গতিকে তোমালোকে দুটা বিন্দুৰ মাজৰ দূৰত্বৰ সূত্ৰ ব্যৱহাৰ কৰি তোমালোকে এই অংকটোৰ শুদ্ধ উত্তৰটো উলালা গতিকে এইটো হল তোমালোকৰ ফৰ্মুলা ব্যৱহাৰ কৰি এতিয়া আমি পৰীক্ষাত শৰ্টকাট প্ৰসেস কেনেকৈ কৰিব লাগে সেই শৰ্টকাট প্ৰসেসটো মই তোমালোকক ইয়াতে দেখুৱাইছো বাৰু অপৰাধ সূত্ৰ ব্যৱহাৰ কৰা আৰু শৰ্টকাট প্ৰসেসটো তোমালোকে চাই লবা কেনেকেনো কৰা হয় সেইটো অলপ জানিব লাগিব এটিলৈ এ বিন্দু দিয়া আছিলে 0,1 আৰু বি বিন্দু দিয়া আছিলে 1,0 এয়া হল তোমালোকৰ বিন্দু দুটাৰ স্থানাঙ্ক এতিয়া আমি এ বি দূৰত্ব উলাব লাগে শর্টকাট প্রসেসটো চাবা এ বি ইকুয়াল ৰুট তোমালোকে ডাইৰেক্ট কাৰ্চিন মাৰি লবা যেটো হফালৰ বিন্দু তাৰ পৰা লেফট সাইডৰ এক্সৰ স্থানাঙ্কৰ পৰা এক্সৰ স্থানাঙ্কলৈ কাৰ্চিন মাৰি লবা অৰ্থাৎ 1 ৰ পৰা 0 বিয়োগ কৰিবা 1 ৰ পৰা যেতিয়া 0 বিয়োগ কৰিবা তোমালোকে 1 এ পাবা স্কয়াৰটো কিন্তু দিবলৈ নাপাহৰিবা নেক্সট টাইম হফালৰ ওয়াৰ স্থানাঙ্কৰ পৰা বাওঁফালৰ বিন্দুটোৰ ওয়াৰ স্থানাঙ্কলৈ বিয়োগ কৰিবা 0 ৰ পৰা -1 বিয়োগ কৰাৰ লগে লগে তোমালোকে -1 হোল স্কয়াৰ পাবা তাৰ পিছত পূৰণ কৰা 1 + 1 = √2 তাৰমানে তোমালোকৰ ফৰ্মুলা ব্যৱহাৰ নকৰাকৈ এনেকা ধৰণৰ শৰ্ট প্ৰসেসৰে উত্তৰবিলাক উলাব পাৰিবা গতিকে এটো হল ফৰ্মুলা ব্যৱহাৰ কৰি অকমান লং প্ৰসেস আৰু এটো ফৰ্মুলাই ব্যৱহাৰ কৰিছো কিন্তু অলপ শর্ট প্রসেসত আমি উত্তৰটো উলাইছো গতিকে শর্ট প্রসেসটো তোমালোকে শিকিবা কাৰণ শর্ট প্রসেসটো আমাক সময়ত বহুত দৰকাৰ হয় গতিকে মই সুন্দৰকৈ কাৰ্চিন মাৰি কেনে কোনটোৰ পৰা কোনটো বিয়োগ কৰিব লাগিব দেখুৱাইছো হেনেকে তোমালোকে 1 নম্বৰ উত্তৰটো উলাবা নেক্সট গৈছো মই 2 নম্বৰ প্ৰশ্নটোলৈ 2 নম্বৰ প্ৰশ্নটো এটো মেট্ৰিকত আহা প্ৰশ্ন গতিকে এই প্ৰশ্নটোত কি কোৱা হৈছে যে এ 1,0 b 1,1 c 0,1 বিন্দুৰে গঠিত ত্ৰিভুজৰ পৰিসীমা হল তাৰমানে পৰিসীমা আমি উলাব লাগে আচ্ছা পৰিসীমা উলাবলৈ যাওঁতে পৰিসীমাৰ ধাৰণাটো আমাৰ থাকিব লাগিব ত্ৰিভুজৰ পৰিসীমা মিন্স ত্ৰিভুজৰ তিনটা বাহুৰ যোগফলেই হল পৰিসীমা অৰ্থাৎ এ বি সি দিয়া আছে মানে ত্ৰিভুজটোৰ নাম হ'ব এ বি সি আৰু এই এ বি সি ত্ৰিভুজৰ এ বি বি সি আৰু সি এ বাহু কেইডালৰ দৈৰ্ঘ্য উলাই ফেলে অৰ্থাৎ দুটা বিন্দুৰ মাজৰ দূৰত্বৰ সূত্ৰ ব্যৱহাৰ কৰি দূৰত্ব উলাই ফেলে যদি আমি যোগ কৰো তেতিয়া হ'ব ত্ৰিভুজৰ পৰিসীমা আচ্ছা ইয়াতো এ বি বি সি সি এ তিনবাৰ আমি উলাব লাগিব দূৰত্ব গতিকে আমি অলপ কম সময়ত যাতে কৰিব পাৰো তাৰ কাৰণে আমি এই শর্ট প্ৰসেসটো ব্যৱহাৰ কৰিম এতিয়া মই এখিনি মুছি লৈছো মই 2 নম্বৰটো বুজাবৰ কাৰণে এতিয়া চেষ্টা কৰিম এতিয়া 2 নম্বৰটোৰ কাৰণে আমি এ বি বি সি আৰু সি এ দূৰত্ব উলাব লাগিব প্ৰথমতে মই বিন্দুকিটা লিখি লৈছো এ 1,0 b 1,1 আৰু c লিখা আছে 0,1 প্ৰথমতে মই এ বি দূৰত্ব উলাব লাগে গতি এ বি দূৰত্ব উলাবলৈ গলে মই বিৰ স্থানাঙ্কৰ পৰা এৰ স্থানাঙ্কখিনি বিয়োগ কৰি লম প্ৰথমতে মই এ বি উলাম শর্ট প্রসেস এ বিৰ দূৰত্ব উলাম মই শর্ট প্রসেস এইটোৰ পৰা এইটো মই বিয়োগ কৰিম তেতিয়া 0 পাম 0 যেতিয়া মই 0 পাম 0 স্কয়াৰ বুলি লিখিব পাৰো নেলিখিলেও কথা নাই তাৰ পিছত 1 ৰ পৰা মই 0 বিয়োগ কৰিম +1 পাম স্কয়াৰ নেক্সট 0 তো কোনো ভ্যালু নাই 1 স্কয়াৰ মানে পূৰণ কৰিলে 1 পাম 1 ৰ বৰ্গমূল হ'ব 1 তাৰ মানে এ বি আমাৰ ওলাই গল এবাৰ যদি মই বি সি উলাও বি সি উলাৱাৰ লগে লগে সেম প্ৰসেস মই সি ৰ পৰা বি লৈ যাম প্ৰথমতে মই সি ৰ পৰা বি ৰ এক্সৰ স্থানাঙ্ক বিয়োগ কৰিম বিয়োগ কৰিলে
0 ৰ পৰা 1 বিয়োগ কৰাৰ লগে লগে -1 হোল স্কয়াৰ পাম আৰু 1 ৰ পৰা 1 বিয়োগ কৰাৰ লগে লগে মই 0 পাম 0 স্কয়াৰ -1 স্কয়াৰ কৰাৰ লগে লগে +1 পাম 0 ৰ কোনো ভ্যালু নাই গতিকে মই বৰ্গমূল উলালে পাম 1 ৰ বৰ্গমূল 1 তাৰ পিছত আহিব CA বুলি কোৱাৰ লগে লগে মই এতিয়া দূৰত্ব কেনেকৈ ওলাম CA মই A ৰ পৰা C ৰ স্থানাংক কিটা বিয়োগ কৰিম A ৰ 1 ৰ পৰা 0 বিয়োগ কৰিলে মই পাম 1 স্কয়াৰ আৰু 0 ৰ পৰা 1 বিয়োগ কৰিলে পাম মই -1 হোল স্কয়াৰ 1 হোল স্কয়াৰ এতিয়া এটো পূৰণ কৰিলে পাবা 1 এটো পূৰণ কৰিলে পাবা 1 আৰু যোগ কৰাৰ লগে লগে পাবা √2 তাৰ মানে আমি পৰিসীমা ওলাবৰ কাৰণে এই তিনিবাৰ দুটা বিন্দুৰ মাজত দৈৰ্ঘ্য ওলাব লগা হল প্ৰথমতে AB সেকেন্ডত BC থাৰ্ডত CA মই এতিয়া তোমালোকৰ ত্ৰিভুজৰ পৰিসীমা ওলাবৰ কাৰণে AB BC আৰু CA এনসাৰ কেইটা যোগ কৰিব লাগিব এনসাৰ কেইটা যোগ কৰিলে মই মুখে মুখে যোগ কৰি দিছো বাৰু AB + BC + CA মানে 1 + 1 + √2 means 2 + √2 হ'ব তোমালোকৰ শুদ্ধ উত্তৰটো আমাৰ আছে B গতিকে তোমালোকে নিশ্চয় গম পালা শৰ্ট প্ৰসেছত কেনেকৈ আমি দুটা বিন্দুৰ মাজত দূৰত্ব উলাইছো নেক্সট মই গৈছো 3 নম্বৰ প্ৰশ্নলৈ 3 নম্বৰ প্ৰশ্নটো দিয়া আছে P A, B আৰু Q -A, -B স্থানাঙ্ক দুটা বিন্দু এই বিন্দু দুটাৰ মাজৰ দূৰত্ব ওলাব লাগে এতিয়া আমি দুটা বিন্দুৰ মাজৰ দূৰত্বৰ ফৰ্মুলা ওপৰত লিখি থোৱা আছে সেইমতে আমি অলপ শৰ্ট প্ৰসেছত অঙ্কটো কৰিবলৈ চেষ্টা কৰিম সদায় এতিয়া লং প্ৰসেস আমাৰ সময় নাথাকিব পাৰে ফৰ্মুলাটো ফলো কৰিম কিন্তু ফৰ্মুলাটোৰ ফলো কৰি আমি কাৰ্চিন মাৰি লৈ সহজতে উত্তৰটো ওলাব চেষ্টা কৰিম মই অকমান মছে লৈছো এইখিনি ঠাই ওলাই লৈছো এইখিনিতে অলপ ওলাব চেষ্টা কৰিম এতিয়া চাবা 3 নম্বৰৰ বিন্দু কিটা মই লিখি লৈছো আগতে P A, B Q -A, -B এতিয়া মই PQ দূৰত্ব ওলাব লাগে মই PQ দূৰত্ব ওলাব লাগিলে শৰ্ট প্ৰসেসটো আমি অলপ ইউজ কৰিম মই ফৰ্মুলাৰ হেল্প লম ফৰ্মুলা হেল্প ললে মই Q বিন্দুৰ পৰা x ৰ স্থানাঙ্ক P ৰ বিয়োগ কৰি লম বিয়োগ কৰিবলৈ গলে মই প্ৰথমতে পাতিম -A যেহেতু বিয়োগ কৰিম মই মাজত -চিন দিব লাগিব তাৰ পিছত A ৰ স্থানাঙ্ক P ৰ স্থানাঙ্ক কিমান আছে A অৰ্থাৎ -A হোল স্কয়াৰ বুজাব নেক্সট মই B ৰ পৰা আকৌ বিয়োগলৈ অৰ্থাৎ y ৰ স্থানাঙ্ক আৰু y ৰ স্থানাঙ্কৰ মাজত মই বিয়োগ কৰিম কাৰণ এটো হল y2 এটো হল y1 সেইকাৰণে মই এটো আগত পাতিব লাগিব আৰু এটো পিছত পাতিব লাগিব মই কাৰ্চিনেৰে কথাখিনি বুজাইছো তেতিয়া ভালকে চাই ললে বুজিব পাৰিবা হোল স্কয়াৰ এতিয়া তোমালোকে এইখিনি যোগ কৰা সদৃশ পদ যেতিয়া এতে যোগ হ'ব হোল স্কয়াৰ ইয়াতো যোগ হ'ব হোল স্কয়াৰ তাৰ পিছত তোমালোকে পূৰণ কৰা 4a স্কয়াৰ পাবা পূৰণ কৰা 4b স্কয়াৰ পাবা তাৰ পিছত 4 কমন লব পাৰিবা তেতিয়া a স্কয়াৰ প্লাস b স্কয়াৰ ব্ৰেকেটৰ ভিতৰত থাকিব 4 ৰ বৰ্গমূল হ'ব 2 কিন্তু a স্কয়াৰ প্লাস b স্কয়াৰৰ আমি বৰ্গমূল উলাব নোৱাৰো গতিকে হেতু ৰুটৰ ভিতৰতে থাকি যাব গতিকে তোমালোকৰ শুদ্ধ উত্তৰটো তোমালোকে পাই গলা শুদ্ধ উত্তৰটো কত পালা B ত আছে শুদ্ধ উত্তৰটো তোমালোকৰ শুদ্ধ উত্তৰটো হল B
গতিকে তোমালোকে দুটা বিন্দুৰ মাজৰ দূৰত্বৰ সূত্ৰটোৰ আলম লৈ অলপ শৰ্ট প্ৰচেছ এনেকুৱা ধৰণৰ পদ্ধতিবিলাক অৱলম্বন কৰিবা, তেতিয়া অতি সহজে তোমালোকে উত্তৰবিলাক ওলাব পাৰিবা। মই এতিয়া 4 নম্বৰ প্ৰশ্নলৈ যাম। 4 নম্বৰ প্ৰশ্নটো বুজাবৰ কাৰণে মই একে প্ৰচেছেই ব্যৱহাৰ কৰিম। এতিয়া চাবা 4 নম্বৰ কুৱেশ্যনটো। এতিয়া 4 নম্বৰ প্ৰশ্নত কি দিয়া আছে? 0,0 আৰু -86 বিন্দুৰ মাজৰ দূৰত্ব হ'ল, উত্তৰকেইটা দিয়া আছে A 10, B 8, C 6 আৰু D 2। অৰ্থাৎ এই উত্তৰকেইটাৰ পৰা শুদ্ধ উত্তৰটো আমি বাছি ওলাব লাগে। এতিয়া দুটা বিন্দুৰ মাজৰ দূৰত্বৰ ফৰ্মুলা ব্যৱহাৰ কৰিলে আমি পাম, যদি বিন্দুকেইটা এ মূল বিন্দু 0 আৰু 0 আৰু পি বিন্দু -86 বুলি ভাবি লওঁ, তেতিয়াহ'লে আমি দুটা বিন্দুৰ মাজৰ দূৰত্ব ওলাব লাগিলে OP ইকুৱেল হ'ব -8ৰ পৰা 0 বিয়োগ কৰিম -8 হোল স্কুৱেৰ হ'ব, প্লাছ 6ৰ পৰা 0 বিয়োগ কৰিম, তেতিয়া 6 স্কুৱেৰ হ'ব। পূৰণ কৰিলে 64 পাবা, পূৰণ কৰিলে 36 পাবা। ইয়াত মাইনাছে প্লাছ হৈ গৈছে দেই। যোগ কৰাৰ লগে লগে 100 পাবা, 100ৰ বৰ্গমূল হ'ল 10। এতিয়া শুদ্ধ উত্তৰটো তোমালোকৰ ক'ত আছে? শুদ্ধ উত্তৰটো আছে এত। গতিকে আমি দুটা বিন্দুৰ মাজৰ দূৰত্ব ব্যৱহাৰ কৰি এনেধৰণৰে প্ৰশ্নবিলাক আলোচনা কৰোঁ। এতিয়া নেক্সট 5 নম্বৰ প্ৰশ্নটো লৈছোঁ। চেম মেথড, অৰ্থাৎ দুটা বিন্দুৰ মাজৰ দূৰত্বৰ যিটো ফৰ্মুলা, সেই ফৰ্মুলাটোই আমি ইয়াত ব্যৱহাৰ কৰিবৰ কাৰণে লৈছোঁ। গতিকে একে নিয়মতে যাব লাগিব। 5 নম্বৰটোৰ কাৰণে মই বিন্দু দুটা A আৰু B বুলি ভাবি ল'ম। A মানে 1,0, B মানে -1,0। এতিয়া মই ABৰ দূৰত্ব ওলাব লাগে। ABৰ দূৰত্ব ওলাব লাগিলে দুটা বিন্দুৰ মাজৰ দূৰত্বৰ যিটো ফৰ্মুলা প্ৰথমতে যিটো লিখি লৈছোঁ, এতিয়া মই এক্সৰ স্থানাংককেইটাৰ মাজত বিয়োগ কৰিম, অৰ্থাৎ -1ৰ পৰা +1 বিয়োগ কৰিলে হ'ব -1 হোল স্কুৱেৰ, আৰু 0ৰ পৰা 0 বিয়োগ কৰিলে 0 হ'ব, 0 স্কুৱেৰ। এতিয়া -2 হোল স্কুৱেৰ পাবা, 0ৰ কোনো ভেলু নাথাকে, পূৰণ কৰিলে 4 পাবা, 4ৰ বৰ্গমূল 2 পাবা। তাৰমানে তোমালোকৰ শুদ্ধ উত্তৰটো আছে ক'ত আছে চাই লোৱা। শুদ্ধ উত্তৰটো আছে D। আমি শুদ্ধ উত্তৰটো বাছি দিলোঁ D। গতিকে দুটা বিন্দুৰ মাজৰ দূৰত্ব সূত্ৰ ব্যৱহাৰ কৰি আমি দুটা বিন্দুৰ মাজৰ দূৰত্বৰ যিবিলাক প্ৰশ্ন মেট্ৰিকত দিয়ে, সেইখিনি মই এই ভিডিঅ'টোত তোমালোকক দেখুৱালোঁ। আৰু সফালে দুই এটা কোন চনত আহিছিল মই লিখি দেখুৱাইছোঁ। কোন চনত আহিছিল তোমালোকে চালে গম পাবা। গতিকে ইমান টান অংক দিয়া নাছিল আগৰ পৰীক্ষাবিলাকত। যিয়ে নহওক, টানে হওক বা সহজে হওক, সদায় পৰীক্ষা হিচাপে তোমালোকে দিবা আৰু শুদ্ধ উত্তৰটো সদায় লিখিবা। মই ইয়াৰ পিছত আৰু কিছুমান প্ৰশ্ন তোমালোকক দি যাম। গতিকে মই এই ভিডিঅ'টোত এই 5টা প্ৰশ্ন লৈ তোমালোকক কেনেকৈ দুটা বিন্দুৰ মাজত দূৰত্ব ওলাব লাগে সেইটো সমাধান কৰি দিলোঁ। এতিয়া তোমালোকে নেক্সট ভিডিঅ'টোত, অৰ্থাৎ মই ইয়াৰ 3rd ভিডিঅ' দিম। গতিকে 3rd ভিডিঅ'ত বাকীখিনি প্ৰশ্ন তোমালোকে পাবা, আৰু মেট্ৰিক পৰীক্ষাত কোনবিলাক প্ৰশ্ন পৰীক্ষকে দিয়ে সেই প্ৰশ্নবিলাকো পাবা। তোমালোকে মোৰ ভিডিঅ'বিলাক চাই যাবা, তেতিয়াহ'লে মেট্ৰিকত অহা যিবিলাক কমন প্ৰশ্ন সেইবিলাক পাই যাবা। মই ভিডিঅ'টো ৰাখিছোঁ।